হার্ট অ্যাটাকৰ সম্ভাৱনা কমাবলৈ কফি খাওক। সাধাৰণতে অৱসাদ, ভাগৰ, টোপনিৰ ভাৱ দূৰ কৰিবলৈ কফি বা চাহ খোৱা হয়। কফি খোৱাটো আকৌ কিছুমানৰ নিচালৈও পৰিৱৰ্তন হয়। সময়ত কফি খাবলৈ নাপালে তেনেলোকৰ অৱস্থা চাব নোৱাৰা হয়। এই ধৰণৰ লোকে দিনটোত কেইবা কাপো কফি সেৱন কৰে। আনহাতে দিনটোৰ কৰ্মব্যস্ততাৰ মাজত চাহ বা কফি একাপ খালে সজীৱতা আহে। সেয়ে দেহক কৰ্মদক্ষ তথা মনক সতেজ কৰি ৰাখিবলৈ বহুতেই কামৰ মাজে মাজে কফি সেৱন কৰা দেখা যায়। কফি খোৱাৰ ফলত স্বাস্থ্য ভালে থাকে ঠিকেই, কিন্তু আপুনি যদি দীৰ্ঘ সময় ধৰি একে ঠাইতে বহি কাম কৰিবলগীয়া হয় তেনেহ'লে কফি সেৱন কৰাৰ অভ্যাস কৰক, নহ'লে আপুনি কফি সেৱন কৰাৰ উপকাৰৰ পৰা বঞ্চিত হ'ব। এই সম্পৰ্কে 10,000 প্ৰাপ্তবয়স্কক লৈ এটা গৱেষণা কৰা হৈছিল, যি গৱেষণাৰ প্ৰতিবেদন প্ৰকাশিত হৈছে বায়োমেড চেণ্টাৰ পাব্লিক হেলথ জাৰ্নেলত। উক্ত গৱেষণাটোৰ পৰা জনা গৈছে যে মানুহে কফি সেৱন কৰাৰ লগতে শাৰীৰিক ক্ৰিয়াকলাপ কৰা দৰকাৰ। ইয়াৰ ফলত মানুহৰ মৃত্যুৰ হাৰ কমি থাকিব। কিন্তু আপুনি যদি কফি সেৱন কৰে আৰু গোটেই দিনটো একে ঠাইতে 8 ঘণ্টাৰ বেছি বহি থাকে, তেনেহ'লে এই ক্ষেত্ৰত আপোনাৰ মৃত্যুৰ সম্ভাৱনা 60% বাঢ়ি যাব পাৰে। বহুতেই ভাবে যে বহি থকাৰ ফলত যি হাৰ্ট এটেকৰ সম্ভাৱনা বাঢ়ি যায়, তেনে অৱস্থাত কফি সেৱন কৰাৰ ফলত এনে সম্ভাৱনা কমে বুলি। কিন্তু কফি সেৱন কৰাৰ উপৰি যদি শৰীৰ চৰ্চা নকৰে তেনেহ'লে একোৱেই লাভ নহয়। চীনৰ সুসো ইউনিভাৰ্চিটি স্কুল অৱ পাব্লিক হেলথৰ মেডিকেল কলেজৰ গৱেষকে জনাইছে যে যিসকলে কফি সেৱন কৰে অথচ গোটেই দিনটোৰ 6 ঘণ্টা একে ঠাইতে বহি সময় কটায়, ইয়াৰ তুলনাত যিসকলে কফি সেৱন কৰে কিন্তু বেছি সময় একে ঠাইতে বহি নাথাকি কামত নিয়োজিত হৈ থাকে, তেওঁলোকৰ মৃত্যুৰ হাৰ 24% কমি যায়। গৱেষকে অৱশ্যে জানিবলৈ দিয়ে যে যিসকলে কফি সেৱন কৰে আনৰ তুলনাত তেওঁলোকৰ হৃদৰোগত হোৱা মৃত্যুৰ সম্ভাৱনা যথেষ্ট কম হয়। দিনত অন্ততঃ 3 কাপ কফি খালে আপোনাৰ হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা নাথাকে। কফিত থকা কেফেইন আৰু পলিফেনলে শৰীৰৰ বিভিন্ন সমস্যা কমাই ৰখাত সহায় কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।